Kere Bharat Bandhok loi ei somoyot ahiche eta dangor khobor kionu ei Bharat Bandhok ki dangor khobor apni apunalok ebar full plateor madhyomot jonaboloi chesta korim aru Bharat Bandhok kendro kori ahiche eta dangor khobor Bharat Bandhok loi ahiche eta dangor khobor jonai aso eta guruttopurno khobor kionu 16 February Bharat Bandho abbantonwa hoisil Ohomot probhab nopore Bharat Bandhor Ohomot probhab nopore Bharat Bandhor jonai aso eta guruttopurno khobor 16 Februaryৰ দিনটোত অসমত চলি থাকিব বাহন 16 Februaryৰ দিনটোত অসমত চলি থাকিব বাহন মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰীৰ বাবে বন্ধ নথাকে বাহনৰ চলাচল মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ বাবে বাহনৰ চলাচল বন্ধ নথাকে পৰীক্ষাৰ্থীয়ে যাতে হুকলমে পৰীক্ষাত বহিব পাৰে তাৰ বাবে লোৱা হৈছে এই সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ কথা অৱগত কৰিছে চালক যৌথ মঞ্চই এই কথা অৱগত কৰিছে আৰু চালক যৌথ মঞ্চৰ হৈ সাংবাদিকক জনালে ৰূপম দত্তই 16 তাৰিখে ভুৱা বাতৰিত ভুল নাজাবলৈ বা পতিয়ন নাজাবলৈ আহ্বান জনাইছে ৰূপম দত্তই কৃষকৰ ভাৰত বন্ধৰ প্ৰতি সমৰ্থন জনাই অসমত চালকসকলে সেই দিনটোত পৰিধান কৰিব কলা বেচ এইচএছএলসি আৰু এইচএছ পৰীক্ষাৰ পাছতে হিট এণ্ড ৰান আইনৰ বিৰুদ্ধে সৰ্বাত্মক প্ৰতিবাদ গঢ়ি তুলিব Salok Hontai, আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো 16 ফেব্ৰুৱাৰীত সমগ্ৰ ভাৰতত ভাৰত বন্ধৰ আহ্বান জনাইছিল যে কৃষক সংগঠন আছিল ইতিমধ্যে কৃষক সংগঠনে তেওঁলোকে কাইলৈ দিনটোত অৰ্থাৎ 13 তাৰিখৰ দিনটোত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে পাঞ্জাব হাৰিয়ানাৰ কৃষকে ইতিমধ্যে তেওঁলোকে হাজাৰ হাজাৰ ট্ৰেক্টৰ লৈ হাজাৰ হাজাৰ কৃষকে তেওঁলোকে এনেদৰে হাৰিয়ানা হৈ তেওঁলোকে ইতিমধ্যে দিল্লীৰ অভিমুখে ৰাওনা হৈছে আৰু 16 ফেব্ৰুৱাৰীত সমগ্ৰ কৃষক সংগঠন আৰু যিকেটা কৃষক সংগঠন এই আন্দোলনৰ লগত জড়িত হৈ আছিল তেওঁলোকে সৰ্বাত্মকভাৱে সমগ্ৰ ভাৰতত তেওঁলোকে ভাৰত বন্ধৰ আহ্বান জনাইছিল 16 ফেব্ৰুৱাৰী কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল 16 ফেব্ৰুৱাৰীত যি ভাৰত বন্ধৰ আহ্বান জনোৱা হৈছিল সেই বন্ধ অসমত প্ৰভাৱ নপৰে কিয়নো অসমত প্ৰভাৱ পেলাবৰ কাৰণে বা সৰ্বাত্মকভাৱে ভাৰত বন্ধৰ প্ৰভাৱ পৰিবৰ কাৰণে কৃষক সংগঠনৰ ফালৰ পৰা আহ্বান জনোৱা হৈছিল যে ভাৰত বন্ধৰ দিনটোত 16 ফেব্ৰুৱাৰীৰ দিনটোত যাতে পৰিবহন সংস্থাসমূহে কোনো ধৰণৰ বাহনৰ চলাচল নকৰাই লগতে যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলে নিজৰ নিজৰ ব্যৱসায় প্ৰতিষ্ঠান যাতে তেওঁলোকে 16 ফেব্ৰুৱাৰীত বন্ধ ৰাখে তাৰ বাবে কৃষক সংগঠনৰ ফালৰ পৰা জনোৱা হৈছিল কিন্তু এবাৰ আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো 16 ফেব্ৰুৱাৰীত সমগ্ৰ ভাৰত বন্ধ থকাৰ মাজতে অসমত বন্ধৰ প্ৰভাৱ নপৰে কিয়নো 16 ফেব্ৰুৱাৰীৰ দিনটোত সমগ্ৰ অসমত চলাচল কৰি থাকিব বাহন আৰু এই কথা জনাইছে চালক যৌথ মঞ্চৰ ফালৰ পৰা আৰু চালক যৌথ মঞ্চৰ ফালৰ পৰা এই কথা সাংবাদিকক জনাইছে চালক ৰূপম দত্ত আমাৰ ওচৰত ৰূপম দত্তৰ সেই বিশেষ মন্তব্য আছে আমি মন্তব্য দেখুৱাম কিন্তু তাৰ পূৰ্বে জনাই আছো যে কৃষকসকলৰ যি আন্দোলন আছিল সেই আন্দোলনৰ প্ৰতি চালকসকলৰ সমৰ্থন আছে বা চালকসকলে এই বন্ধক ভাৰত বন্ধক তেওঁলোকে কৃষকৰ যি ভাৰত বন্ধৰ আহ্বান দিছিল সেই আহ্বানক তেওঁলোকে সমৰ্থন জনাইছে অৰ্থাৎ এই সমৰ্থনৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে 16 ফেব্ৰুৱাৰীৰ দিনটোত অসমৰ চালকসকলে তেওঁলোকে কলা বেচ পৰিধান কৰিব কিন্তু সেই দিনটোত তেওঁলোকৰ ফালৰ পৰা বাহন চলাচল বন্ধ নাৰাখে কিন্তু হায়াৰ সেকেন্ডাৰী আৰু মেট্ৰিকৰ পৰীক্ষা চলি আছে অসমত আৰু হায়াৰ সেকেন্ডাৰী আৰু মেট্ৰিক পৰীক্ষাৰ কাৰণে এবাৰ যৌথ চালক মঞ্চৰ ফালৰ পৰা জনোৱা হ'ল যে 16 ফেব্ৰুৱাৰীৰ দিনটোত অসমত চলি থাকিব বাহন আৰু এই সময়ত এই সমগ্ৰ বিষয়টোৰ কথা বা 16 ফেব্ৰুৱাৰীৰ দিনটোত বাহন চলাচলৰ কথা স্পষ্টকৈ জনাইছে যৌথ চালক মঞ্চৰ চালক ৰূপম দত্তই আমাৰ ওচৰত ৰূপম দত্তৰ সেই বিশেষ মন্তব্যটো আছে আমি পুনে পুনে ৰূপম দত্তৰ সেই মন্তব্যটো প্ৰথমে দেখুৱাই লৈছো আই অকল ভালে আছে সগে ন মই অলপ গাইড আছো গৈ আছো পাঞ্জাবৰ ফালে তো হা হুনতেকে পাঞ্জাবৰ কৃষকসকলে হ'ব ভাৰতীয় এটা বন্ধ ঘোষণা কৰিছে আমি সমৰ্থন কৰিছো কিন্তু যেহেতু আমাৰ মেট্ৰিক পৰীক্ষা আৰু হাই সেকেন্ডাৰী পৰীক্ষা চলি আছে সেইটো কাৰণে এই বন্ধটো আমি কোনো ধৰণৰ আহ্বান অসমত জনোৱা নাই আমি যথমনচাই সিদ্ধান্ত লৈছিলোঁ যিহেতু মেট্ৰিক পৰীক্ষা হাই সেকেন্ডাৰী পৰীক্ষাৰ বাবে সকলো বস্তু খোলা থাকিব খালি চালকসকলে এটা কলা বেজ পৰিধান কৰিব এই বন্ধৰ প্ৰতি সমৰ্থন ৰাখি মেট্ৰিক আৰু হাই সেকেন্ডাৰী পৰীক্ষা শেষ হৈ যোৱাৰ পিছতে হিটে নানৰ ওপৰত আমি তীব্ৰ আন্দোলন এটা গঢ়ি তুলিম আৰু এই সময়ত কোনো মানুহে উৰাবাতৰি খুলি নাযাব 16 তাৰিখে সকলো খোলা থাকিব 15 তাৰিখে সকলো খোলা থাকিব আপোনালোকে নিশ্চিন্ত মনে নিজৰ ল'ৰা ছোৱালী পৰীক্ষাৰ বাবে আপোনালোকে যা যোগাৰ কৰক আৰু ল'ৰা ছোৱালীসকলেও কোনো চিন্তা কৰিব নালাগে সকলো যান বাহন খোলা থাকিব সকলো চলি থাকিব সেইখিনিকে মই সমূহ অসমবাসীক জনালোঁ সমূহ শিক্ষাৰ্থীক জনালোঁ আৰু সকলো শিক্ষাৰ্থীক মই হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে পৰীক্ষা তোমালোকে ভবাতকৈ বহুত ভাল হয় খুব কষ্ট কৰি ভাল মানুহ হয় তোমালোকৰ নিচিনা আৰু এই আছিল ৰূপম দত্তৰ মন্তব্য। আমি ইতিমধ্যে আপোনালোকক ৰূপম দত্তৰ মন্তব্য শুনালো। ইতিমধ্যে তেওঁ জনাইছে যে 16 ফেব্ৰুৱাৰীত যি ভাৰত বন্ধৰ আহ্বান জনোৱা হৈছিল, যে কৃষক সংগঠনে ভাৰত বন্ধৰ আহ্বান জনাইছিল, সেই বন্ধৰ প্ৰতি অসমৰ যৌথ চালকসকলে বা অসমৰ চালকসকলে তেওঁলোকে সমৰ্থন জনাইছে আৰু সমৰ্থন জনাই তেওঁলোকে 16 ফেব্ৰুৱাৰীৰ দিনটোত কলাবেজ পৰিধান কৰিব। কিন্তু অসমত তেওঁলোকে বাহন চলাচল বন্ধ নকৰে কিয়নো অসমত বৰ্তমান চলি আছে হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা, আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ কাৰণে, উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ কাৰণে এই সময়ত জ্বলোৱা হৈছে যে সেই দিনটোত বন্ধ নাৰাখে চালকসকলে, অসমৰ চালকসকলে তেওঁলোকে বাহন চলাচল বন্ধ নাৰাখে কিয়নো যাতে পৰীক্ষাৰ্থীসকলে কোনো ধৰণৰ ব্যাঘাত নজন্মে বা পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰত উপস্থিত হওঁতে যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়, তাৰ বাবে 16 ফেব্ৰুৱাৰীৰ দিনটোত চালকসকলে, যৌথ চালক মঞ্চই তেওঁলোকে জনাইছে যে 16 ফেব্ৰুৱাৰীৰ দিনটোত তেওঁলোকে কৃষকৰ যি আহ্বান আছিলে আহ্বানৰ প্ৰতি সমৰ্থন জনাইছে। তেওঁলোকে উক্ত দিনটোত কলা বেজ পৰিধান কৰিব। কিন্তু 16 ফেব্ৰুৱাৰীৰ দিনটোত অসমত বাহনৰ চলাচল সাধাৰণ দিনৰ দৰে অব্যাহত থাকিব কিয়নো ইতিমধ্যে অসমত যি হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা আছিলে পৰীক্ষা চলি আছে, আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ মাজতে কিয়নো 16 ফেব্ৰুৱাৰীত সমগ্ৰ ভাৰতত ভাৰত বন্ধৰ আহ্বান জনোৱা হৈছিল, আৰু ভাৰত বন্ধৰ এই আহ্বানৰ প্ৰতি কৃষকসকলে তেওঁলোকে আহ্বান জনাইছিল যে এই বন্ধক তেওঁলোকে সমৰ্থন জনায়। দেশৰ যিসকল পৰিবহণ সংস্থা আছে তেওঁলোকে সেই দিনটোত বাহন নচলোৱাৰ লগতে যিসকল ব্যৱসায় আছে ব্যৱসায়ীসকলে 16 ফেব্ৰুৱাৰীৰ দিনটোত তেওঁলোকে দোকান পোহাৰ যাতে তেওঁলোকে খোলা নাৰাখে তাৰ বাবে কৃষক সংগঠনসকলে তেওঁলোকে দেশৰ জনতাক আহ্বান জনাইছিল। কিন্তু এই সময়ত এটা ডাঙৰ খবৰ আহি পৰিছে যে অসমত উক্ত 16 ফেব্ৰুৱাৰীৰ দিনটোত বন্ধ নাথাকে বাহনৰ চলাচল। ব্যক্তিগত খণ্ডই বা ৰাজহুৱা ব্যক্তিগত খণ্ডৰ যিসমূহ বাহন আছে এই বাহনৰ চলাচল বন্ধ নাৰাখে, আৰু এই কথা স্পষ্টকৈ ৰাজহুৱাকৈ জনালে চালক ৰূপম দত্তই, কিয়নো তেখেতে জনাইছে যে হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ পৰীক্ষা চলি আছে, আৰু হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ পৰীক্ষা যেতিয়াই সমাপ্ত হ'ব তেতিয়াই চালকসকলৰ যি প্ৰতিবাদ আছিল, যি আন্দোলন আছিল, হিট এণ্ড ৰান নামৰ যিখন আইন আছিল সেই আইনখনৰ বিৰুদ্ধে তেওঁলোকে সৰ্বাত্মক প্ৰতিবাদ পুনৰ গঢ়ি তুলিব, আৰু এই প্ৰতিবাদ গঢ়ি তুলিবৰ কাৰণে তেওঁলোকে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ কাৰণে অপেক্ষাৰত হৈ আছে, আৰু যেতিয়াই মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা অন্ত পৰিব তেতিয়াই ৰাজ্যত সৰ্বাত্মকভাৱে পুনৰ আন্দোলন গঢ়ি তুলিম বুলি ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে ৰূপম দত্তই। আমাৰ ওচৰত ৰূপম দত্তৰ মন্তব্যটো আছে, আমি পুনৰ এবাৰ তেখেতৰ মন্তব্যটো দেখুৱাই লৈছোঁ। ভালে আছে চাগে ন? মই অলপ গাড়ীত আছোঁ, গৈ আছোঁ পাঞ্জাৱৰ ফালে। অহা 16 তাৰিখে পাঞ্জাৱৰ কৃষকসকলে সৰ্বভাৰতীয় এটা বন্ধ ঘোষণা কৰিছে, তো আমি সমৰ্থন কৰিছোঁ। কিন্তু যিহেতু আমাৰ মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা চলি আছে, সেইটো কাৰণে এই বন্ধটো আমি কোনো ধৰণৰ আহ্বান অসমত জনোৱা নাই। আমি যথমনুযায়ী সিদ্ধান্ত লৈছিলোঁ যিহেতু মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে সকলো বস্তু খোলা থাকিব, খালী চালকসকলে এটা কলা বেজ পৰিধান কৰিব এই বন্ধৰ প্ৰতি সমৰ্থন ৰাখি। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা শেষ হৈ যোৱাৰ পিছতে হিটেন আনৰ ওপৰত আমি তীব্ৰ আন্দোলন এটা গঢ়ি তুলিম, আৰু এই সময়ত কোনো মানুহে উৰা বাতৰি ভুল নাযাব। 16 তাৰিখে সকলো খোলা থাকিব, 15 তাৰিখে সকলো খোলা থাকিব। আপোনালোকে নিশ্চিন্ত মনে নিজৰ ল'ৰা ছোৱালীৰ পৰীক্ষাৰ বাবে আপোনালোকে যা যোগাৰ কৰক, আৰু ল'ৰা ছোৱালীসকলেও কোনো চিন্তা কৰিব নালাগে, সকলো যান বাহন খোলা থাকিব, সকলো চলি থাকিব। সেইখিনিকে মই সমূহ অসমবাসীক জনালোঁ, সমূহ শিক্ষাৰ্থীক জনালোঁ, আৰু সকলো শিক্ষাৰ্থীক মই হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰোঁ যাতে পৰীক্ষা তোমালোকে ভবাতকৈ বহুত ভাল হয়। খুব কষ্ট কৰি ভাল মানুহ হয়, তোমালোকৰ নিচিনা মানুহ হয় আমাৰ দেশত লাগিব, আমাৰ ৰাজ্যত লাগিব।